আনকান আগবাজে হুই থাকিব অখিল গগৈ আৰু বেলেগে প্ৰশ্ন দিব তাত আহি পেলাই মই প্ৰশ্ন সুধিব বিচাৰিছোঁ এইটো নিয়ম নহয় না লোকৰ প্ৰশ্নত ইয়াত মানে প্ৰৱেশ কৰিব নালাগে নিজে গৈ পেলাই এনেকৈ ঢেঁকী মাৰি তাত চাউল খুনি আনি পেলাই পিঠা নিজে বনাই ৰাইজক খুৱাব লাগে লোকৰ পিঠাৰে আনি পেলাই কাৰোবাৰ ঘৰৰ পৰা পিঠা দিলে পকেটত ভৰাই আনিলে আনি পেলাই ইয়াত পিঠা খুৱাব নালাগে হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি কথা দিয়া মতে কাম কৰি গৈ আছে এজনৰ পিছত এজন ধৰা পৰাটোৱে চৰকাৰৰ সফলতা বুলি ক'ব পাৰি এই ভিক্টৰ দাস নে কি এই এজন দুজনে যোনে তথ্য দিব নোৱাৰে এনেই অভিযোগ এটা তুলিব লাগে কাৰণে তুলি পেলাই অকণমান বেমেজালি সৃষ্টি কৰিব বিচাৰিছে চাওক এনেকুৱা নজিৰ হ'ব এটা দুটা আৰু সেয়ে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা চৰকাৰৰ সফলতা বুলি এক প্ৰকাৰ ক'ব পাৰি আজি যদি আমি চাওঁ পুলিচ আগতেও আছিল আজিও পুলিচ আছে কিন্তু ক'ৰবাত যদি আপোনালোকে চাই ড্ৰাগছৰ বিৰুদ্ধে যিটো অভিযান আৰু যেনেধৰণে ধৰা পৰিছিলে ড্ৰাগছ আৰু এতিয়াও ধৰা পৰি আছে শেহতীয়াকৈ যদি আপোনালোকে চাই কিমান বিষয়া কৰ্মচাৰী চৰকাৰী বিষয়া কৰ্মচাৰী হাতে লোতে ধন লোৱা বা ধন দাবী কৰাত ধৰা পৰিছে সেয়ে মাননীয় মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই বাৰম্বাৰী কৈ আছে যে আমি স্বচ্ছতাৰে কাম কৰিম আৰু তাৰে পৰিসৰ ভিতৰত এনেধৰণে ধৰা পৰিছে কিন্তু আপোনালোকে যদি চাই শেহতীয়াকৈ নিযুক্তিৰ ক্ষেত্ৰত কোনো তেনেধৰণে আঙুলিয়া ওলাব পৰা নাই 26,000-27,000 ওচৰাওচি কেইদিনমান আগত নিযুক্তি দিয়া হ'ল সময়ে সময়ে নিযুক্তি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে কেৱল এই ভিক্টৰ দাস নে কি এই এজন দুজনে যোনে তথ্য দিব নোৱাৰে এনেই অভিযোগ এটা তুলিব লাগে কাৰণে তুলি পেলাই অকণমান বেমেজালি সৃষ্টি কৰিব বিচাৰিছে কিন্তু এইবাৰ নক্সাত কৰি পেলাই আমাৰ চৰকাৰে যিটো স্বচ্ছতাৰ কথা কৈ আহিছিলে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই তেনেধৰণে তেখেতৰ কথামতে কাম কৰি গৈ থাকিব এই অসমৰ ৰাইজৰ বিশ্বাস আছে আৰু বিশ্বাস থাকিব মোৰ দিয়া বিশ্বাস মই পুনৰ আকৌ ক'ব বিচাৰিছোঁ আমাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি কথা দিয়া মতে কাম কৰি গৈ আছে এজনৰ পিছত এজন ধৰা পৰাটোৱে চৰকাৰৰ সফলতা বুলি ক'ব পাৰি আৰু এয়া একেবাৰে এই যিটো নেক্সাছ বা এই যোনটো চক্ৰ এইটো একেবাৰে নিক্ষেপ কৰিব বিচাৰিছে হেক কৰিব বিচাৰিছে যাৰ কাৰণে আপোনালোকে মই ড্ৰাগছৰ বিৰুদ্ধে বুলি অকল কেৱল ক'ব বিচৰা নাই ইয়াত গুৰু চোৰ ইয়াত কিবা মহ চোৰ ইয়াত কাঠ চোৰ এই যিবোৰ কেলেংকাৰী হৈ আছিলে অসমত সেইবোৰ চব এটা এটাকৈ এতিয়া নাইকিয়া কৰিবলৈ বিচাৰি আছে দুৰ্নীতিপ্ৰাণ চৰকাৰী বিষয়া কাকো এৰি দিয়া নাই সেইকাৰণে কাকো এৰি নিদিয়ে মোৰ দৃঢ় বিশ্বাস অসমৰ মাননীয় মুখ্যমন্ত্ৰী সকলো অসমৰ ৰাইজৰ বিশ্বাস আছে আৰু বিশ্বাস থাকিব মোৰ দিয়া বিশ্বাস আইন সকলো কাৰণে সমান আমিও বিৰোধীত আছিলোঁ এটা সময়ত আমাকো বহিষ্কাৰ কৰা হৈছিলে বা বিধানসভাৰ পৰা ওলাই দিয়া হৈছিল আৰু যেতিয়া মানে আইনৰ বাহিৰত কোনোবাই যাব এইটোতো নিয়ম আমাকো তেনেকৈ ওলাই দিয়া হৈছিল এতিয়া কথাটো হ'ল প্ৰশ্ন কথা ক'বলৈ সুযোগ দিছে নাই কোনোবাই যদি লোকৰ পিঠাৰে বিয়া পাতিব বিচাৰে লোকৰ পিঠাৰে যদি বিহু পাতিব বিচাৰে সেইটোতো কেতিয়াও নহ'ব প্ৰশ্ন প্ৰত্যেক বিধায়কৰ দায়িত্ব প্ৰশ্ন দিয়াৰ বেলেগে প্ৰশ্ন দিব তেওঁ নিজে শুই থাকিব তোমাৰ নাক বজাই আনকান আগবজাই শুই থাকিব অখিল গগৈ আৰু বেলেগে প্ৰশ্ন দিব তাত আহি পেলাই ময়ো প্ৰশ্ন সুধিব বিচাৰিছোঁ সেইটো নিয়ম নহয় না বেলেগ বাহিৰত শুই থাকে ইয়াত নাক বজাই শুই থাকে ইয়াত আহি পেলাই বেলেগৰ বেলেগে প্ৰশ্ন দিয়ে অৰ্থাৎ বেলেগৰ পিঠাত তেওঁ বিহু পাতিব বিচাৰে তেওঁ সেইটো নহয় সেইটো হ'ব নোৱাৰে সেইকাৰণে অখিল গগৈ ডাঙৰীয়াক এইটোৱে পৰামৰ্শ দিওঁ নতুন বিধায়ক হৈছে মই বহুত দিনৰ পুৰণা বিধায়ক যে তেওঁ কষ্ট কৰক লিখক অলপ অধ্যয়ন কৰক আৰু প্ৰশ্ন নিজে দিয়ক লোকৰ প্ৰশ্নত ইয়াত মানে প্ৰৱেশ কৰিব নালাগে আৰু অখিল গগৈ আজি অসমৰ ৰাইজক তেওঁ যিটো চৰিত্ৰ বা স্বভাৱ আজি উদঙাই দেখুৱাইছে মাননীয়া ৰাষ্ট্ৰপতি তাকো আমাৰ জনজাতি এগৰাকী মহিলা হিচাপে ওলাই আহিছিল তেওঁক লৈ পেলাই অপমানসূচক বক্তব্য আজি আকৌ জব কাৰ্ডত কাম কৰা লোকসকলক য'ত সাহস দিব লাগে বৰষুণত ৰ'দত আজি তেওঁলোকে কষ্ট কৰে তেওঁলোকে ইমান ভাল কাম কৰিছে তেওঁলোকক সাহস দিব লাগে সেই সময়ত অখিল গগৈয়ে এই দুঘণ্টা মাত্ৰ জব কাৰ্ডৰ লোকসকলে কাম কৰি পেলাই যিটো তাচিল্য কৰিলে জব কাৰ্ডৰ লোকসকলক 80% অসমৰ জনগণৰ যিসকল বসবাস কৰে জব কাৰ্ডৰ কাম কৰে গ্ৰাম্যান উন্নয়নৰ ক্ষেত্ৰত তেওঁলোকক আজি তাচিল্য কৰিলে অখিল গগৈ দুঘণ্টা কাম নকৰে অখিল গগৈ দুঘণ্টা কাম নকৰে 8 ঘণ্টা কাম 8 ঘণ্টা কৰে ইয়াত এঘণ্টা যিটো জিৰণি ল'ব লাগে সেইটো চবেই ল'ব সেই এঘণ্টা জিৰণি লৈ বা বাকী 7 ঘণ্টা কাম কৰে কিন্তু সেই জব কাৰ্ডৰ লোকসকলক অপমানসূচক বক্তব্যৰে মাত্ৰ 2 ঘণ্টা কাম কৰে বুলি যিটো অপমান কৰিলে অখিল গগৈ নিয়মমতে অখিল গগৈ আমি আপোনালোকে অখিল গগৈ নাম কেলৈ লৈ আছে জানো অখিল গগৈ লৈ পেলাই আমি চৰ্চাই কৰিব নালাগে এটা অদৰকাৰী এজন মানুহ তেওঁৰ বিষয়ে আমি আলোচনা কৰি বিচাৰি আবেদন আপোনাৰ ওচৰলৈ আহিছে নেকি বা আহ্বান বা আবেদন নাই মোৰ ওচৰলৈ আবেদন অকণো হোৱা নাই কাৰণ মাননীয় মুখ্যমন্ত্ৰী বাৰে প্ৰতি কৈ দিছে যে পোনপটীয়াভাৱে পৰীক্ষা দিব লাগিব পাছ কৰিব লাগিব আৰু পাছ কৰি পেলাই মুখ্যমন্ত্ৰীগৰাকীক ধন্যবাদ জনাব
নালাগে, সরকারক ধন্যবাদ জানাব নালাগে, নিজে নিজ পিতৃ মাতৃক গৈ পেলাই সেৱা জানাব লাগে আৰু গামোচা বিনাই তেওঁলোকক ধন্যবাদ জানাব লাগে। এখানে আমাৰ মন্ত্রী ওচৰলৈ কিমান আহিছে নাজানো, বিধায়ক হিচাপে মই এতিয়া এই আবেদন কোনো কৰা মই মানুহক পোৱা নাই। লোকৰ পিঠাৰে বিয়া পতা, লোকৰ পিঠাৰে বিহু পালন কৰাটো উপযুক্ত কথা নহয়। নিজে গৈ পেলাই এনেকৈ ঢেঁকী মাৰি তাত চাউল খুন্দি আনি পেলাই পিঠা নিজে বনাই ৰাইজক খুৱাব লাগে। লোকৰ পিঠাৰে আনি পেলাই কাৰোবাৰ ঘৰৰ পৰা পিঠা দিলে পকেটত ভৰাই আনিলে আনি পেলাই ইয়াত পিঠা খুৱাব নালাগে। মই এইটো ক'ব বিচাৰিছোঁ, অখিল গগৈ শুই থাকে, অখিল গগৈ বাহিৰত শুই থাকে আৰু বিধানত আহি পেলাই বেলেগৰ প্ৰশ্নত তেখেতে যিটো নিয়মত নপৰে, অধ্যক্ষ মহোদয়ে নিয়মত চলাব বিচাৰে, তাত আহি পেলাই তেখেতে প্ৰশ্ন দিয়ে, প্ৰশ্ন তোলে, যোনটো লোকৰ পিঠাৰে বিহু পতাৰ দৰে হৈছে, যোনটো মানে এজন সভ্য বিধায়কৰ এজন মানে দায়িত্ব থকা এজন বিধায়কৰ এইটো চাগে কৰ্ম নহয়, সেইটোৱে ক'ব বিচাৰিলোঁ।